Hello friends, কি খবর আপনার আপনারা সেখান হলে আরো এতিয়া মই রাতি মই রাতি কি বানাইছো আপনারা দেখাই আছো এতিয়া মই মাংস বানাইছো friends আর রুটি তার পিছত ভাত আর রাতি এদিপৰে মাছৰ তৰকাৰী তৰকাৰী আছে আর হেতু এতিয়া মই ৰান্দা বৰা কৰি থাকো friends আপনারা দেখি থাকো friends দেখো হৈছে মই তো মাংস বানাইছো আর পিনাটা মাৰি থৈ দিছো ৰুটিৰ কাৰণে আৰু চাউলটো ৰেডি কৰি থৈ দিছো এতিয়া গৰম পানী এতিয়া মই ৰান্ধি ৰাখো মই এতিয়া পানী দি দিলোঁ অলপ সিজিব কাৰণে মাংসটো ঢাকন দি দিওঁ ফ্ৰেণ্ডছ এতিয়া ৰাতি দিপৰ তৰকাৰীটো আছিল মাছৰ তৰকাৰী এতিয়া গৰম কৰিলোঁ তাৰপিছত এইটো ভাতটো বহাই দিলোঁ এতিয়া তাৰপিছত ৰুটি বনাম আৰু আৰম্ভ কৰি এতিয়া মাইনাহঁতক ভাত দিছোঁ খাই আছে মাহঁতে এতিয়া মায়েও খাই আছে ভাত চাত খাই আহে না এতিয়া আহিলো আমি বিছনাত আর সেইটো টানি ললো তাৰপিছত এতিয়া মুচুৰি মনো খুলি শুই আছে এতিয়া আমি বিছা এতিয়া শুম আৰু এইখিনি ঠিক ঠাক কৰিলো ফ্ৰেণ্ডছ এতিয়া অকমান বিছনাতে ৰেষ্ট ললো আৰু ভাত ৰান্ধি এতিয়া আহিলো মই গা ধুলো তাৰপিছত বিছনাখন ঠিক কৰিলো আৰু একচুৱেলি মোৰ গাটো ভাল নহয় দুই ৰাতি খুমটি খতি হৈছে বহুত গাটো বেয়া লাগি আছে এতিয়া মাইনা অকণমান কিতাপ পঢ়ি আছে তাৰপিছত কালি এক্সাম আছে কাৰণে তাৰপিছত আমি মনৰ হ'লে আমি হৈ যাম আৰু ঔষধ খোৱাব আছে অকণমান ঔষধখিনি খোৱাৰ পিছত আমি হৈ যাম এতিয়া ঔষধখিনি খুৱাই পাইছে মাইনা অকণমান কিতাপ পঢ়ি আছে তাৰপিছত ঔষধখিনি খুৱাওঁ ঔষধবিলাক দেখা পাইছে ফ্ৰেণ্ডছ কিমানবিলাক ঔষধ ভগৱান আৰু এতিয়া খুৱাই আছেতো ঔষধ খালে এইপিনে আই ড্ৰপটো দিব আছে এতিয়া দি দিওঁ ফ্ৰেণ্ডছ এতিয়া আমি শু এতিয়া এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব বাই বাই ফ্ৰেণ্ডছ